স্বাগতম বিৰতিৰ পাছত তিনিদিনীয়া কাৰ্যসূচীৰে আমেৰিকা ভ্ৰমণলৈ যোৱা প্ৰধানমন্ত্ৰী মোদীয়ে সম্বোধন কৰিলে ভাৰতীয় সম্প্ৰদায়ক। নিউয়ৰ্কৰ নাছাও কলেজিয়ামত আমেৰিকাৰ ভাৰতীয় নাগৰিকসকলক সম্বোধন কৰে কেইবাটাও কাৰ্যসূচীৰে আমেৰিকালৈ যোৱা প্ৰধানমন্ত্ৰীক মোদীক প্ৰধানমন্ত্ৰীগৰাকীক উষ্ম আদৰণি জনাই প্ৰৱাসী ভাৰতীয় তথা আমেৰিকাত বাস কৰা হাজাৰ হাজাৰ ভাৰতীয় মূলৰ লোকে নিউয়ৰ্কত উপস্থিত হোৱাৰ পাছতে ভাৰতীয় সম্প্ৰদায়ে প্ৰধানমন্ত্ৰী মোদীক গীত নৃত্যৰে উষ্ম আদৰণি জনায়। এখন প্ৰসংগত মোদীয়ে কয় যে ভাৰতীয়সকলে বিচাৰে ভাৰত বিশ্বৰ তৃতীয় বৃহত্তম অৰ্থনীতি হিচাপে পৰিগণিত হওক। এক দশক মে ভাৰত দশৱে নম্বৰ সে দশৱে নম্বৰ সে পাঁচৱে নম্বৰ কি ইকনমি বন গয়া। अब हर भारतीय चाहता है कि भारत जल्दी से थर्ड लार्जेस्ट इकोनॉमी बने। ছেমিকণ্ডাক্টৰ প্ৰকল্পৰ বিষয়ে আমেৰিকাত থকা ভাৰতীয় সম্প্ৰদায়ক অৱগত কৰালে প্ৰধানমন্ত্ৰীয়ে। ভাৰতত স্থাপন হ'বলগীয়া ছেমিকণ্ডাক্টৰ প্ৰকল্পৰ বিষয়ে বিস্তৃত ব্যাখ্যা দাঙি ধৰে ভাৰতীয় সম্প্ৰদায়ৰ ওচৰত। নাছাও কলেজিয়ামত অনুষ্ঠিত বিশাল জনসভাত প্ৰধানমন্ত্ৰীয়ে ক'লে যে ভাৰতে ছেমিকণ্ডাক্টৰ নিৰ্মাণৰ লক্ষ্য লৈছে, যিটো পৰৱৰ্তী সময়বোৰত আমেৰিকাৰ দৰে দেশতো ব্যৱহাৰ কৰিব পাৰিব। सेमीकंडक्टर सेक्टर के लिए इंसेंटिव घोषित किए थे। इसके कुछ ही महीनों बाद माइक्रोन की पहली सेमीकंडक्टर यूनिट का शिलान्यास भी हो गया। अब तक भारत में ऐसी 5 यूनिट्स स्वीकृत हो चुकी है। वो दिन दूर नहीं जब आप मेड इन इंडिया चिप यहां अमेरिका में भी देखेंगे। ये छोटी सी चीप विकसित भारत की उड़ान को नई ऊंचाई पर ले जाएगी और ये मोदी की गारंटी है। ভাৰতীয় সম্প্ৰদায়ক সম্বোধন কৰি প্ৰধানমন্ত্ৰী মোদীয়ে ক'লে, স্বৰাজৰ বাবে প্ৰাণ আহুতি দিয়াৰ সৌভাগ্য নহল, দেশৰ সমৃদ্ধিৰ বাবে জীৱন সমৰ্পিত কৰিম। সালো সাল তক পুৰে দেশ মে ঘুমতা ৰহা ভটকতা ৰহা যাহা খানা মিলা ৱাহা খা লিয়া যাহা সোনে কো মিলা ৱাহা সো লিয়া মে স্বৰাজ কে লিয়ে जीवन नहीं दे पाया, लेकिन मैंने तय किया सुराज और समृद्ध भारत के लिए जीवन समर्पित करूंगा। मेरे जीवन का एक बहुत बड़ा हिस्सा ऐसा रहा जिसमें मैं सालों साल तक पूरे देश में घूमता रहा, भटकता रहा, जहां खाना मिला वहां खा लिया, जहां सोने को मिला वहां सो लिया, समंदर के किनारे से लेकर पहाड़ों तक, रेगिस्तान से लेकर बर्फीली चोटियों तक मैं हर क्षेत्र के लोगों से मिला, उनको जाना समझा। मैंने अपने देश के जीवन, अपने देश की संस्कृति, अपने देश की चुनौतियों का फर्स्ट हैंड एक्सपीरियंस लिया। वो भी एक वक्त था जब मैंने अपनी दिशा कुछ और तय की थी, लेकिन नियति ने मुझे राजनीति में पहुंचा दिया।
कभी नहीं सोचा था कि एक दिन चीफ मिनिस्टर बनूंगा और बना तो गुजरात का लॉन्गेस्ट सर्विंग चीफ मिनिस्टर बन गया। 13 साल तक गुजरात का चीफ मिनिस्टर रहा। इसके बाद लोगों ने प्रमोशन देकर मुझे प्राइम मिनिस्टर बना दिया, लेकिन दशकों तक देश के कोने में जाकर मैंने जो सीखा है, उसी ने चाहे राज्य हो या केंद्र, मेरे सेवा के मॉडल को, मेरे गवर्नेंस के मॉडल को इतना सफल बनाया है। पिछले 10 साल में इस गवर्नेंस मॉडल की सफलता आपने देखी है, पूरी दुनिया ने देखी है, और अब देश के लोगों ने बहुत बड़े भरोसे के साथ मुझे ये तीसरा टर्म सौंपा है। ये थर्ड टर्म में मैं 3 गुना ज्यादा दायित्व बोध के साथ आगे बढ़ रहा हूं। दौरे पर हैं और एआई अर्थ अमेरिकन इंडियन प्रधानमंत्री मोदी भारतीय मूलर अमेरिकान सकलक संबोधन करी रगरे दिले एआई नतून संज्ञा। एआई का मतलब है अमेरिकन इंडियन, अमेरिका इंडिया ये स्पिरिट है, और वही तो नई दुनिया का एआई पावर है। साथियों, दुनिया के लिए एआई का मतलब है आर्टिफिशियल इंटेलिजेंस, लेकिन मैं मानता हूं कि एआई का मतलब है अमेरिकन इंडियन। अमेरिका इंडिया ये स्पिरिट है, और वही तो नई दुनिया का एआई पावर है। यही एआई स्पिरिट भारत अमेरिका रिश्तों को नई ऊंचाई दे रहा है। मैं आप सभी को, इंडियन डायस्पोरा को सैल्यूट करता हूं। প্রধানমন্ত্রীয়ে ভাৰতীয় সম্প্ৰদায়ৰে মত বিনিময় কৰাৰ লগতে আমেৰিকাৰ কিবাটো প্ৰতিষ্ঠিত কোম্পানীৰ মুখ্য কাৰ্যবাহী বিষয়াৰেও বৈঠকত মিলিত হয়। আৰ্টিফিচিয়েল ইণ্টেলিজেন্স, কোৱাণ্টাম কম্পিউটিং, ছেমিকণ্ডাক্টৰ আৰু বায়'টেকনলজিৰ ক্ষেত্ৰত দুয়োখন দেশৰ মাজত অধিক সহযোগিতা গঢ়ি তোলা সন্দৰ্ভত আমেৰিকা যুক্তৰাষ্ট্ৰৰ আগশাৰী কোম্পানীৰ চিইঅ'ৰেও মত বিনিময় কৰে। আনহাতে মোদীৰ আমেৰিকা ভ্ৰমণৰ অন্তিম দিনা অৰ্থাৎ আজি নিউয়ৰ্কৰ ৰাষ্ট্ৰসংঘৰ সাধাৰণ পৰিষদত আয়োজিত সামিট অব দ্য ফিউচাৰ সন্মিলনত ভাগ ল'ব। ভৱিষ্যতৰ বাবে বহুপাক্ষিক সমাধান থিমেৰে ৰাষ্ট্ৰসংঘই এই সন্মিলনৰ আয়োজন কৰিছে। খবৰ আৰু আছে সমবিৰতি। দাম বাঢ়িছে নিত্য ব্যৱহাৰ্য মিঠাতেলৰ। মিঠাতেলৰ দাম বৃদ্ধিৰ বাবে খোৱা তেল বিক্ৰী কৰা ফাৰ্মসমূহক কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰিছে কেন্দ্ৰীয় চৰকাৰে। বাৰম্বাৰ অনুৰোধ আৰু পৰামৰ্শৰ পিছতো খোৱা তেল বিক্ৰী কৰা ফাৰ্মসমূহে কিয় দাম বৃদ্ধি কৰিলে তাৰ কাৰণ দৰ্শোৱাৰ নিৰ্দেশ দিয়ে কেন্দ্ৰীয় খাদ্য মন্ত্ৰণালয়ে। 17 ছেপ্টেম্বৰত কেন্দ্ৰীয় খাদ্য মন্ত্ৰণালয়ে খোৱা তেল উদ্যোগৰ সৈতে জড়িত সংস্থাৰ লগত এখন বৈঠক অনুষ্ঠিত কৰিছিল আৰু এই বৈঠকত কেন্দ্ৰীয় চৰকাৰে স্পষ্ট ভাষাৰে কৈছিল যে খোৱা তেলৰ খুচুৰা মূল্য কোনো কাৰণতে বৃদ্ধি পাব নালাগে। লক্ষণীয়ভাৱে কেন্দ্ৰীয় চৰকাৰে খোৱা তেলৰ সীমা শুল্ক বৃদ্ধি কৰাৰ পিছতে খোৱা তেল বিক্ৰী কোম্পানীসমূহে খোৱা তেলৰ বিক্ৰী মূল্য 20% পৰ্যন্ত বৃদ্ধি কৰিছে। ইয়াকে লৈ খৰ্গহস্ত হৈ পৰিছে কেন্দ্ৰীয় চৰকাৰ।
কেন্দ্রীয় সরকারে 14 সেপ্টেম্বরের কার্যকরী হওয়াক খাওয়া তেলের সীমা শুল্ক বৃদ্ধি করেছে। অশোধিত সয়াবিন তেল, পাল্ম অয়েল আর সানফ্লাওয়ার অয়েলের সীমা শুল্ক 20% বৃদ্ধি করা হয়েছে। আনহাতে শোধিত খাওয়া তেলের সীমা শুল্ক 32.5% বৃদ্ধি করেছে কেন্দ্রীয় সরকারে। 17 সেপ্টেম্বরত খোৱা তেল উদ্যোগের সঙ্গে জড়িত সংস্থার আলোচনা অনুষ্ঠিত করে স্পষ্ট করে দিয়েছিল যে সীমা শুল্ক বৃদ্ধির পূর্বে আমদানি করা তেলের কমেও 45-50 দিন চলিব পৰা যাব। সেয়ে 45-50 দিনের পূর্বে খোৱা তেল বিক্রি করা সংস্থাসমূহে কোনো কারণতে দাম বৃদ্ধি করব না। কিন্তু দুর্গা পূজার আগে আগে খোৱা তেল বিক্রি করা কোম্পানিসমূহে 20% পর্যন্ত দাম বৃদ্ধি করেছে, যার নেতিবাচক প্রভাব পড়ব দেশের সর্বসাধারণের উপর। কি তেলত কিমান দাম বাড়িছে? সয়াবিন অয়েলের প্রতি লিটারত পূর্বর দাম 95 টাকার বিপরীতে এটার দাম হয়েছে 135 টাকা। সরিয়হর তেল প্রতি লিটারত পূর্বর দাম 130 টাকার বিপরীতে এটার দাম হয়েছে 165 টাকা। সুইট অয়েল প্রতি লিটারত পূর্বর দাম 100 টাকার বিপরীতে এটার দাম হয়েছে 135 টাকা। বনস্পতি ঘি প্রতি লিটারত পূর্বর দাম 120 টাকার বিপরীতে এটার দাম হয়েছে 135 টাকা। ইয়ার লগে দুপুর সংবাদের বিদায় লো। নমস্কার।